দীঘলী পুখুরী পার পরিষ্কার করাত ব্যস্ত হয়ে পড়েছে প্রাইডিস এন্টারটেইনমেন্টের অধ্যক্ষ তথা পরিচালন সঞ্চালক ঋণিকি ভূঞা শর্মা। দেওবারে প্রাইডিস এন্টারটেইনমেন্টের উদ্যোগত দীঘলী পুখুরী পারত অনুষ্ঠিত হয়েছিল ভোগালী মেলা আর সোমবারে বিয়লি 2 বজাত অন্ত পড়েছিল মেলার, কিন্তু বিপণী সমূহের অপরিষ্কার হয়েছিল দীঘলী পুখুরী পার আর পুয়ায় দীঘলী পুখুরী পারত উপস্থিত হয়ে পরিষ্কার করাত ব্যস্ত হয়ে পড়ল মুখ্যমন্ত্রীর পত্নী ঋণিকি ভূঞা শর্মা। আমি এয়া দৃশ্য দেখাইছো আপনাদের পোনপটিয়াকৈ দীঘলী পুখুরী পারৰ পৰা, যেহেতু ভোগালী মেলার আয়োজন করা হয়েছিল গতি মেলা যথেষ্ট বজার সমূহ বহিছিল আর তারপরে যথেষ্ট লেতেরা পরিবেশের সৃষ্টি হয়েছিল আর তারপরে এয়া মুখ্যমন্ত্রী পত্নী ঋণিকি ভূঞা শর্মা ব্যস্ত হয়ে পড়েছে, নিজে হাতত ঝাড়ু লৈ সফা করার ব্যস্ত হয়ে পড়েছে। পোনপটিয়া সম্প্রচার আছে আমার সাংবাদিক বিকাশ শর্মা। বিকাশ, পোনে পোনে আহিছো আপনার ওসর। হ্যাঁ মঞ্জুশ্রী, আমি এই মুহূর্তে দীঘলী পুখুরী পারৰ দৃশ্যাংশ দেখাবলৈ চেষ্টা করছি। ইয়াত প্রায় দৃশ্য উদ্যোগত যেহেতু ভোগালী মেলা অনুষ্ঠিত হয়েছিল আর ভোগালী মেলা পিছতে ইয়াত দীঘলী পুখুরীর পারৰ যেসমূহ স্থান, সেই স্থানসমূহ লেতেরা হয়ে পড়ছিল, সেই স্থানসমূহ ইতিমধ্যে দেখলে পাইছে। প্রায় দৃশ্য অধ্যক্ষ ঋণিকি ভূঞা শর্মা তেখেতে আহি নিজে উপস্থিত হয়েছে আর হাতত ঝাড়ু লৈ তেখেতে নিজে এই সকলবোৰ চাফ চিকুণ করেছে। বাইদেউ, খুব ইতিবাচক একটা পদক্ষেপ আপনাদের পূর্বে হাতত লৈছিল, আজিও আমি দেখিছো ব্যতিক্রমী রূপত, গতিকে কি কব? তারমানে এইটো আজি গোটেই প্রাইডিস্ট আর কিষাণ মর্চা গোটেখিনি আমি একগুট হয়ে পেলা, আমি যে ভোগালী মেলাটো যে আমি যে উদ্দেশ্যটো আছিলে যে আমি থলুয়া সংস্কৃতিটো আমি টাউনলৈকে লৈ আহিম, ঠিক এনেদরে অকল আমি গোটেই সেইখিনি করলেই নহব, তার পিছর পর্যায়টো যেতিয়া আমি রাজহুয়া স্থানত পাতিম, আমি আমার কামখিনি হয়ে যাওয়ার পিছত যে স্থানটো যেটো রাইজর স্থান আমি লেতেরা পেতেরা করে এড়ি থই গলে আমি পিছর রাইজলৈকে আমি যাতে দিগদারিটো আমি সদায় যেটো হয় মানুহে পিছত গালি গালাজ করে লেতেরাকৈ যোৱা, যেটো আমার দায়িত্ব যে আমার নিজের জায়গাখন নিজে পরিষ্কার করে আমি সদায় রাখিব লাগে। আর আমি আজি কিষাণ মর্চার যোগেদি আমি এই পদক্ষেপটি এইটাই আরম্ভ করছো যে আমি আর্হি হিসাবে আমি আজি ওলাই আছো, কারণ গুয়াহাটীত বিভিন্ন ধরনের এনেকা প্রোগ্রামসবিলাক হয়ে থাকে, প্রোগ্রামবিলাক হয়ে থাকার পিছত মানুষ লেতেরা পেতেরাকে এড়ি থই যায়, যাতে আজির পিছত সকলকে একটা আহ্বান করছো যে সকলে আমি প্রোগ্রাম পাতিব লাগে, সকলে আমি ভাল ভাল মানুষক আর্হি দেখাব লাগে, কিন্তু তার লগতো যাতে ভবিষ্যতে আমি নিজের জায়গাখন পরিষ্কার করে রাখিব লাগে, সুন্দরভাবে রাখিব লাগে, আর গোটেখিনি হয়ে যাওয়ার পিছত সাফ সুতরা করে পেলা আমি রাইজলৈকে রাইজর জায়গাখিনি আমি রাইজক ধুনিয়াকে আকু ইউজ করবলে একটা সুবিধা দিব লাগে, সেইখিনির কারণে আজি আমি আরম্ভণি করছো। আশা করছো যাতে বিভিন্ন প্রোগ্রাম হয়ে থাকলে মানুষ এই আর্হিটো যাতে লয়। মেলাখনতো দেখিছো রাইজর যথেষ্ট সহারি, তেমনি ইতিবাচক পদক্ষেপ বলে খুব একটা আদরণীয়, আমি এইবার খুব সোনকালে বস্তুটো আমি করা হল 10 দিনতে আমি ভাবি মেলি, যেটা মোক বিভিন্ন ধরনের মানুষে কয়ে আছিলে যে বাইদেউ আমার তাত আহি এটা গুয়াহাটির নিচিনা এখন জায়গাত আমার হেরিটো নাই, আমি কেনেকে যাম কোত যাম, তেতিয়া আমি পটককে এইটো ভাবিলো, কিন্তু সরুকে হল এবার, কিন্তু আহা বছর আমি ভাবিছো যে আমি অকমান সুন্দরকে 2-3 দিনিয়াকে একটা পরিবেশ করে যাতে আমি আরো অকমান ডাঙর মানুষ অকমান ডাঙর জায়গাত করে পেলে আর পরিবেশটা আমি ডাঙর করে যাতে আরো বেশি মানুষ আনি আমি টাউন আর যেটু থলুয়া সংস্কৃতির একটা খুব ধুনিয়াকে বৃষ্টি গ্যাপ করিম বলে ভাবিছি। হ্যাঁ, আমি পুরো ইয়ার দৃশ্যাংশ দেখাবলে চেষ্টা করি। মঞ্জুশ্রী, ইতিমধ্যে দেখবলে পাইছে প্রায় দৃশ্য উদ্যোগত দেখবলে পাইছিলে যে দীঘলী পুখুরী পার তাত প্রাক ভোগালী মেলা অনুষ্ঠিত হয়েছিল আর ভোগালী মেলার পিছতে ইয়াত যেসমূহ স্থান দীঘলী পুখুরী পারত সেই স্থানসমূহ লেতেরা হয়ে পড়ছিল আর দেখবলে পাইছে যে আজি প্রায় দৃশ্য অধ্যক্ষ ঋণিকি ভূঞা শর্মা তেখেতে রাতেপা আহি উপস্থিত হয়েছে আর উপস্থিত হয়ে তেখেতে নিজে হাতত ঝাড়ু লৈ তেখেতে নিজে এই সকলবোৰ পরিষ্কার পরিচ্ছন্ন করা তেখেতে ব্যস্ত হয়ে পড়ছে। আমার লগত আছে অসম কিষাণ মর্চার উপসভাপতি রঞ্জিত দত্ত, রঞ্জিত ভট্ট ডাঙরিয়া, তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা করি একটা ব্যতিক্রমী পদক্ষেপ আপনাদের হাতত লৈছে কি কব? একচুয়ালি আমি ভোগালী বিহু উপলক্ষে ভোগালী মেলা আয়োজন করেছিলাম, সেখানে আজি আমি তার অন্তত আজি যেতিয়া ভোগালী মেলা শেষ হল তার অন্তত আমি আজি সফা কাম আরম্ভ করছো, গুয়াহাটীখন ক্লিন গুয়াহাটী করব বিচারিছো, আমার ভোগালী মেলা আয়োজন করা জায়গাটো পরিষ্কার করে স্বচ্ছ ভারত একটা মেসেজ দিব বিচারিছো। হয়, আমি ফ্রাইডিজ এন্টারটেইনমেন্টর মাননীয় ঋণিকি বাইদেউ, আমার
ভাৰতীয় অসম প্ৰদেশ যুৱ আসাম অসম প্ৰদেশ কিষাণ মৰ্চা ফালৰ পৰা এই কাৰ্যসূচী আজি গ্ৰহণ কৰা হৈছে। আমি ইতিমধ্যে দেখুৱাই আছোঁ দীঘলী পুখুৰী পাৰৰ পৰা ইতিমধ্যে দেখিবলৈ পাইছে প্ৰায় দিছ অধ্যক্ষ ৰেণেকী ভূঞা শৰ্মা তেখেতে নিজে আহি উপস্থিত হৈছে আৰু উপস্থিত হৈ যিহেতু আমি পুনৰ উল্লেখ কৰিছোঁ যে ইয়াত দীঘলী পুখুৰী পাৰত প্ৰায় দিছ উদ্যোগত যি ভোকালী মেলা অনুষ্ঠিত হৈছিলে সেই ভোকালী মেলাত এই যিসমূহ স্থান দীঘলী পুখুৰী পাৰৰ এই স্থানসমূহ কলুষিত হৈ পৰিছিলে লেতেৰা হৈ পৰিছিলে আৰু সেই লেতেৰা স্থানসমূহ এই মুহূৰ্তত যদি চায় তেতিয়াহ'লে প্ৰায় দিছৰ অধ্যক্ষ ৰেণেকী ভূঞা শৰ্মাৰ তত্বাৱধানত পোনপটীয়াভাৱে আচলতে ইয়াত পৰিষ্কাৰ পৰিচ্ছন্ন কৰি থকা হৈছে আৰু হাতত জাৰি লৈ তেখেতে নিজেই সমস্ত যি দিশ সেই সকলোবোৰ তেখেতে তদাৰক কৰিছে আৰু পৰিষ্কাৰ পৰিচ্ছন্ন কৰাত তেখেতে ব্যস্ত হৈ পৰিছে। মঞ্জুশ্ৰী ইতিমধ্যে আমি দেখুৱাই আছোঁ দীঘলী পুখুৰী পাৰত ইয়াত প্ৰায় দিছৰ অধ্যক্ষ ৰেণেকী ভূঞা শৰ্মা তেখেতে ৰাতিপুৱা ভাগত আহি উপস্থিত হৈছে আৰু এই মুহূৰ্তলৈ যদি চায় তেতিয়াহ'লে তেখেতে নিজে এই যি দীঘলী পুখুৰী পাৰত প্ৰাক ভোকালী মেলা অনুষ্ঠিত কৰা হৈছিলে প্ৰায় দিছৰ উদ্যোগত সেই মেলাৰ পিছতে যিসমূহ স্থান ইয়াত পৰিষ্কাৰ অপৰিষ্কাৰ হৈছিলে সেই স্থানসমূহ ইতিমধ্যে পৰিষ্কাৰ পৰিচ্ছন্ন কৰাত ব্যস্ত হৈ পৰিছে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ প্ৰায় দিছৰ অধ্যক্ষ লগতে ইয়াত দেখিবলৈ পাইছে যি ভাৰতীয় জনতা পাৰ্টি কিষাণ মৰ্চাৰ সদস্যসকল তেওঁলোকে আহি এই যি স্বচ্ছতা যি অভিযান সেই অভিযানত তেওঁলোকে অংশীদাৰী হৈছে আৰু এই মুহূৰ্তত আমি পোনপটীয়াভাৱে দেখুৱাইছোঁ এয়া হৈছে হাতত জাৰু লৈ প্ৰায় দিছৰ অধ্যক্ষ ৰেণেকী ভূঞা শৰ্মাই তেখেতে নিজে ই যি দীঘলী পুখুৰী স্থান সেই স্থান তেখেতে পৰিষ্কাৰ পৰিচ্ছন্ন কৰাত এই মুহূৰ্তত ব্যস্ত হৈ পৰিছে। আমি পোনপটীয়াভাৱে পুনৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিহেতু যোৱা দেওবাৰে দীঘলী পুখুৰী পাৰত প্ৰায় দিছৰ উদ্যোগত ইয়াত প্ৰাক ভোকালী মেলা অনুষ্ঠিত হৈছিলে আৰু প্ৰায় 40খনকৈ অধিক ইয়াত ষ্টল অৰ্থাৎ বিপণী অংশগ্ৰহণ কৰিছিলে আৰু দেখিবলৈ পোৱা গৈছিলে যে অসমৰ বিভিন্ন প্ৰান্তৰ বিপণীসমূহত যি থলুৱা খাদ্য সম্ভাৰৰ সমান্তৰালভাৱে যিসমূহ থলুৱা সামগ্ৰী আছিলে বাঁহ বেতৰ শিল্পসমূহ ইয়াত লৈ অনা হৈছিলে আৰু গুৱাহাটীবাসীক প্ৰাক বিহু যি ভোগালী বিহুৰ মাদকতা দিয়াৰ উদ্দেশ্যে প্ৰায় দৃষ্টিতে এক ব্যতিক্ৰমী তথা ইতিবাচক পদক্ষেপ হাতত লৈছিলে আৰু তাৰপিছত যদি চায় তেতিয়াহ'লে এই দীঘলী পুখুৰীৰ পাৰৰ এই স্থান লেতেৰা হৈ পৰিছিলে আৰু লেতেৰা স্থান আজি ৰাতিপুৱাৰ ভাগতে আহি প্ৰায় দৃষ্টিৰ অধ্যক্ষ ৰেণেকী ভূঞা শৰ্মাৰ নেতৃত্বত ইতিমধ্যে ইয়াত পৰিষ্কাৰ পৰিচ্ছন্ন কৰি থকা হৈছে আৰু যদি চায় ভাৰতীয় কিষাণ মৰ্চাৰ ইয়াত সদস্যসকল তেখেতসকলো আহি উপস্থিত হৈছে আৰু উপস্থিত হৈ এই যি স্থান দীঘলী পুখুৰীৰ পাৰৰ লেতেৰা হৈ থকা স্থান পৰিষ্কাৰ পৰিচ্ছন্ন কৰাত তেওঁলোকে ব্যস্ত হৈ পৰিছে। আমি পোনপটীয়াভাৱে পুনৰ ইয়াৰ দৃশ্যাংশ দেখিবলৈ চেষ্টা কৰিছোঁ। বাইদেউ কি ক'ব ইতিবাচক পদক্ষেপ প্ৰায় দিছৰ অধ্যক্ষ তেখেতে নিজে আহি উপস্থিত হৈছে লেতেৰা সকলোবোৰ চাফ চিকুণ কৰিছে? এতিয়াতো বৰ মানে প্ৰশংসনীয় পদক্ষেপ আৰু এনেকৈ তেওঁ যিটো আদৰ্শ দেখাইছে এই আদৰ্শটো এটা আমি সকলোৱে তেওঁৰ মতে চলিলে ভালেই হয়। তেতিয়া চিটিখন আমাৰ বহুত চাফা হ'ব। আমি যে লেতেৰাবোৰ পেলাই থৈ যাওঁ সেইখিনি এটলিষ্ট মানে চবে যদি নিজৰ লেতেৰাবিলাক পেলাই নাযায় যদি ডাষ্টবিনত পেলাই এটা সঠিকভাৱে কাম কৰে তেতিয়াহ'লে ভাল হয়। আজি বাইদেউ যিটো পদক্ষেপ লৈছে সেইটো বৰ ভাল লাগিছে। হয়, আমি পুনৰ ইয়াৰ দৃশ্যাংশ দেখিবলৈ চেষ্টা কৰিছোঁ। মঞ্জুশ্ৰী ইতিমধ্যে দেখিবলৈ পাইছে যে ভাৰতীয় জনতা পাৰ্টিৰ কিষাণ মৰ্চাৰ ইয়াত সদস্যসকল তেওঁলোকে আহি উপস্থিত হৈছে আৰু প্ৰায় দিছৰ অধ্যক্ষ ৰেণেকী ভূঞা শৰ্মাৰ লগতে তেখেতসকলেও এই যি পৰিষ্কাৰ পৰিচ্ছন্ন কৰা সেই কামত তেওঁলোকে এই মুহূৰ্তত ব্যস্ত হৈ পৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি স্বচ্ছ ভাৰত অভিযানৰ সপোন সেয়া আচলতে এয়া বাস্তৱত পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু আমাৰ দায়িত্ব আচলতে আমাৰ পৰিৱেশ বিনষ্ট নোহোৱাকৈ সুন্দৰকৈ চাফ চিকুণকৈ ৰখাটো আমাৰ দায়িত্ব আৰু এয়া দেখিবলৈ পাইছে আপোনালোকে দৃশ্য দীঘলী পুখুৰী পাৰত পৰিষ্কাৰ কৰাত ব্যস্ত হৈ পৰিছে প্ৰায় দিষ্টৰ CMD ৰেণেকী ভূঞা শৰ্মাৰ উদ্যোগত কেইবাগৰাকীও ব্যক্তি তাত উপস্থিত আছে। আৰু দীঘলী পুখুৰী পাৰত যিহেতু যথেষ্ট লোকৰ সমাগম হয় বা কণ কণ ল'ৰা ছোৱালীসকলে খেলিবলৈও যায় গতিকে লেতেৰা পৰিৱেশ এটা নিশ্চয় কোনেও কামনা নকৰে গতিকে তাৰ বাবে এয়া দেখিবলৈ পাইছে আপোনালোকে সুন্দৰকৈ চাফ চিকুণকৈ ৰখাৰ বাবে আজি পুৱাৰ ভাগতে এইদৰে উপস্থিত হৈছে প্ৰাইডিচ এণ্টাৰটেইনমেণ্টছৰ CMD ৰেণেকী ভূঞা শৰ্মা। আৰু ভোগালী মেলা যিহেতু অনুষ্ঠিত কৰা হৈছিলে আয়োজন কৰা হৈছিলে প্ৰাইডিচৰ উদ্যোগত আৰু ভোগালী মেলাৰ বিপণীসমূহৰ বাবে এয়া লেতেৰা পৰিৱেশৰ সৃষ্টি হৈছিলে গতিকে তাৰ পিছতেই চাফ চিকুণ কৰাৰ দায়িত্ব নিশ্চয় আমাৰ আৰু এয়া পৰিৱেশ আমি দেখুৱাইছোঁ আপোনালোকক খুব সুন্দৰকৈ এইদৰে পৰিষ্কাৰ কৰাত ব্যস্ত হৈ পৰিছে CMD ৰেণেকী ভূঞা শৰ্মা।
আৰু খুব সুন্দৰ এক আদৰ্শ দেখুৱাইছে ৰিকিপ্ৰিয়া শৰ্মাই। আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক আৰু কেইবাগৰাকী ব্যক্তি লগত আছে আৰু সকলোৱে সহযোগ কৰিছে। আৰু এয়া ভোগালী মেলা শেষ হোৱাৰ পিছৰ দৃশ্য দেখিবলৈ পোৱা গৈছে, গতিকে কিছু লেতেৰা পৰিৱেশৰ সৃষ্টি হৈছিলে, গতিকে এই সকলো পৰিষ্কাৰ কৰাত ব্যস্ত হৈ পৰিছে। বিপণীসমূহৰ বাবে যি অপৰিষ্কাৰ পৰিৱেশৰ সৃষ্টি হৈছিল দীঘলী পুখুৰী পাৰত, সেয়া পুনৰবাৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ এয়া দৃশ্য দেখুৱাইছোঁ আমি আপোনালোকক। দীঘলী পুখুৰী পাৰত প্ৰাইডিছ এণ্টাৰটেইনমেণ্টৰ চি এম ডি ৰিণিকী ভূঞা সমাৰ উদ্যোগত এইদৰে পৰিষ্কাৰ কৰাত ব্যস্ত হৈ পৰিছে এটা দল।